बेटा कि बनाय थका होइसे सुलाय सुलाय ना घरटा बनुवा होय निके घरटा बनायसु असलते इटा तो आपन लोग बहुत पुलिस से एबला केबा के उच्छेद करी आसे इटा आपन लगे एनका ओपनली बनाय आसे जे कथा तो कि ना पुलिस ल भय न करे निके पुलिस ल भय करू आहिले लुकाय थौ ओ आहिले लुकाय दिया न ठीक आसे तेनते पिसाले ल ल माउ लय ओ तेनो का धन होय न आज एन घर माने सुलाय मदर उच्छेद पुलिस गति के आम सीधा सीधी पुलिस ऊर जा भाटीबी आसलते क्या उच्छेद करोक क्या जी थे दिया हुआ ना आम मजदूर प्रशासन मानु से पुलिस आसेक आज एन गाँव उच्छेद लैसे और एगी आए आम गोटेक आसलते आम कथ पातीम आपे इे क्या कि कारण चुलाई भाटी भांगे चुलाई भाटी भांगे मैं यू प्रशासन आपलोर ऊपर निर्देश निर्देश दिया সেইটো কাৰণে আহিছে ন আসলে আমার কিছুমান জনসাধারণ এটা জিয়াই থাকবে দিগদার হয়েছে চুলাই বিক্রি করব নোৱাৰা হৈছে তেওঁলোকে আসলে প্রশাসনের কারণে তেওঁলোকে এই যিবিলাক আমার সরকার সকলক মানে কর দিয়া না যায় তেওঁলোকক উচ্ছেদ করব লাগিছে নহয় জানো এটা চুলাই ভাটি সকলো ধ্বংস করে দিয়েছে এফালবা ধ্বংস করে দিয়েছে ঠিক আছে আমি তেন্তে তেওঁলোকৰ যিখিনি চুলাই ভাটি উচ্ছেদ করব তেওঁলোকৰ সেইখিনি বস্তু আমি চাবলৈ চেষ্টা করিম আপোনালোকক দেখাবলৈ চেষ্টা করিম কেনে ধৰণে কি কৰিছে এখন গাঁৱত তেওঁলোকে আহি চুলাই ভাটি গোটেইখিনি ভাঙি বহুত জেগা ধ্বংস কৰি দিছে কি কয় বহুত এফালৰ পৰা ধ্বংস কৰি আহি আছো আৰু ইয়াতো আমি হেৰি কৰি আছো আৰু জেগা আছে আমি সবতে হেৰি কৰিম এতিয়া সবলৈকে যাব ন সবলৈকে যাম ঠিক আছে তেন্তে আমি দেখাই আছো আপোনালোকক চাই থাকক কেনে ধৰণে চুলাই ভাটি উচ্ছেদ কৰি আছে সেই সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো তেন্তে বলক হাই মোর বন্ধু বান্ধবী সকল আর মোর সাবস্ক্রাইবার সকল মই রাজশেখর আপনাদের চাই আছে মাই ফ্যাক্টরি আজি আমি যাম শুটিংত মলক আমি যাও আজি শুটিং আর শুটিংটো কিন্তু ইউনিক অলপ বেলেগ ধরনের গানটো আপনাদের শুনলে হাঁহিব গতিকে গানটো আমি চাম আর গানটো করিম আমি ভিডিও করিম ডাইরেকশন করিম মই আর লগতে সকলোৱে আমাৰ লগত হাঁহি ধেমালি কৰি আপোনাৰ লগতে থাকিব আৰু বৰ্তমান মোৰ লগত আছে ৰিজুদা ৰিজুদা আহিছে আজি সকলোৱে আশীৰ্বাদ কৰিব ৰিজুদাকো নতুন গান এটা আহি আছে ৰিজুদা ভগৰ আমি সেইটো নেক্সট কৰিম সেইটো আমাৰ মাজুলীত হ'ব শ্বুটিং আৰু লগত বৰ্তমান আছে এয়া আমাৰ তলিকতা তলিকতা এনেই মোবাইলটো টিপি জিটি কৰি থাকে তলিকতা গানটোৰ ওপৰত আপুনি অকণ পাছত ক'ব আৰু আপোনালোকে দেখিছে মই এতিয়া বৰ্তমান মোচটো পকাই দিছোঁ লকডাউনত এইটো লকডাউন গতিকে দেরি নকরি বলক তেন্তে আমি ভিডিওটো আরম্ভ করো আজি বৰ সুন্দৰ এটা পৰিৱেশত আছো আমি তলিকতা মই আমি সকলোখিনি খুব ধুনীয়া এটা পৰিৱেশ আমাৰ দিকপলদা ঘৰত গ্ৰাম্যানুভূতি আৰু ইয়াত আছোহি আপোনালোকে দেখা পাইছে যে আমি সুন্দৰ পৰিৱেশত শ্বুটিং কৰিব আহিছোঁ আমাৰ এই তলিকতা নতুন গানটো আচলতে বৰ সুন্দৰ গান গানটো আপোনালোকে ইউনিক আজিলৈকে তেনেকুৱা ধৰণৰ গান বনা নাই গতিকে ইয়াৰ ওপৰত তলিকতাই কিবা এটা ক'ব এইটো সময়ৰ গান সময়ত ৰাইজৰ গান উপহাৰ দিয়া গান ৰাইজে ইয়াত সময়ত কি ঘটি আছে সকলো বিচাৰি পাব নিশ্চয় ৰাইজে এই কৰোণা সময়ত হাঁহিবলৈ এটা স্কোপ পাব নিশ্চয় খুব কম দিনের ভিতর আপনার মাজলে আহি আছে এই গীতটি আর আপনাদের সাবলে পাব আর আমার মাজত এই আর্টিস্টখিনি আছে আমার গোটেখিনি এয়া আমার দানিয়া এয়া নতুন আর্টিস্ট তারপর এয়া আমার এজনী তারপর আমার এজনী আছে খুব আজিকালি মাঝে মাঝে কি করে
আছে গোটেইকেইজনী মেইনটেইন কৰি আছে সিহঁতে নিজৰ নিজৰ ফিজিক মেইনটেইন কৰি আছে কাৰণ কৰোণা শেষ হৈছে ফিজিক মেইনটেইনত লাগি গৈছে লাহে লাহে লাইনত আহিব গতিকে আপোনালোকক কিছুমান সংখ্যক শ্বৰ্ট দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাব বৰ সুন্দৰ পৰিৱেশ আৰু বেলেগ বেলেগ পৰিৱেশ দেখিম আমাৰ দেখাব চেষ্টা কৰিম আমি সকলোখিনি দেখাম আপোনালোকক গতিকে চাই থাকক ক'ত আছা মানে হয় বন্ধু বান্ধৱীসকল বৰ্তমান এতিয়া আমি আহি উপস্থিত হৈছোহি শ্বুটিং প্লেচ আৰু ইয়াত বৰ্তমান এতিয়া আমাৰ ইয়াত তলিকতাহঁতে নিজৰ নিজৰ কামত লাগি আছে মানে শ্বুটিং আৰম্ভ হ'ব সেইকাৰণে আমি বলকচোন যাওঁ আমি শ্বুটিঙৰ তলিকতাইনো কি কৰি আছে তাকে চাবলৈ চেষ্টা কৰোঁ আচলতে টহু বাতি কিবা কিবি ঢেৰ উলিয়াইছে বলক যাওঁ আহক চাওঁহি দেখিছে আপোনালোকে যে এইটো এটা কি বস্তু আপোনালোকে দেখিলে গম পাব মানে চুলাই যে বনায় চুলাই বনোৱা এইটো কিবা এটা বুলি কয় আৰু এতিয়া আমাৰ লগত আছে তলিকতা আমি তলিকতা এটা গান কৰিব আহিছোঁ গতিকে তলিকতা মানে গানটো কি চুলাইৰ ওপৰত নেকি চুলাইৰ ওপৰত বনাই আছোঁ সমূহ ৰাইজলৈ কাইলৈ আমি মুক্তি দিম আমি মানে লখিমপুৰৰ আজাদৰ খ হৈ গাঁৱৰ ৰাইজক লৈ আমি এখন শ্বুটিং কৰিছোঁ সকলো ৰাইজে চাই নিশ্চয় আনন্দ পাব নিশ্চয় ধন্যবাদ খুব আনন্দ কৰিব লাগিব খুব সুন্দৰ গীত গতিকে আমি চাম আৰু আপোনালোকক দেখুৱাম আৰু বৰ্তমান এতিয়া যি যি শ্বুটিং হয় চুলাই বা কিবা অনন্য ধৰণৰ কিছুমান গান কাৰণ তেখেত আচলতে জানেই সকলোৱে যে চুলাইৰ ওপৰতে তেখেতে লোকেল চুলাই গৰম জান কিবা কিবি অনন্য ধৰণৰ বস্তু বনাই গান বনাই আছিলে আৰু আজিও যিখিনি